হয় মই আপোনালোকৰ লগত একমত বাৰু হয় দেখিছোঁ আজিকালি আমাৰ সমাজত বহুত মাইকী মানুহে নিজৰ মানুহজনক কাম কৰিব দিয়ে ধৰক আপোনাৰ এই বাচন ধুবলৈ দিয়ে ঘৰ সাৰিবলৈ দিয়ে কাপোৰ ধুবলৈ দিয়ে আমাৰ অসমীয়া সমাজত সেইটো নচলে ন এইটো হয় বাৰু কেতিয়াবা মিলাই মেলি চলিব লাগে বা কাম কৰিব লাগে কিন্তু হ'লে আৰু মানুহজনক এইবোৰ কামত লগাব নালাগে মই ইয়াৰ সম্পূৰ্ণ বিৰোধিতা কৰোঁ মই আপোনালোকৰ লগত একমত আছোঁ হয় হয় অঁ অঁ খতম এইখিনি হ'ল ন 17, 18, 19, 20 লিখালে ন এইবোৰ কৰাব লাগিব ন অ'ৰবা তোমাৰ পৰীক্ষা লৈছিলে নহয় নাম্বাৰ কি পালা চাওঁ ক্লাছ টেষ্ট ন চায়ে নপালি 18টো থাকি গ'ল 18টো কেলৈ থৈ আহিলি তোক ইমান ধুনীয়াকে লিখালো স্কুলতো লিখিবলৈ দিলে দুবাৰ তিনিবাৰ তাৰপিছতো যে তই 18টো থৈ আহিলি কেলে যা দোকানত ধৰা ঢোকা যা দোকানত ধৰ আঢোকাই থাক একো খাবলৈ ববলৈ নেপাওঁ তই যেনেকৈ কাণত ধৰি থাক কি হাঁহি পেলাইছ ধেমালি কৰি আছ মই তোৰ লগত পৰীক্ষাত কম নম্বৰ পাইছ নহয় ইয়াৰ ফল বাপেৰে ভুগিব এতিয়া ৰ আহিব দে আজি পাছত কি হ'ল ল'ৰাটো আঢোকাই থৈ দিছ যে গৰমখনত কি গৰম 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 কবলৈ আহিছা ল'ৰা পঢ়া শুনা নোচোৱা মৰম কৰোঁতে কৰোঁতে মোৰ ওপৰত উঠাইছা নম্বৰ কিবা আহিছে দেখিছা নাই বৰ ভয়ংকৰ জামেলাত সোমাই গ'লোহি দেই ঘৰলৈ নহা হ'লে ভাল আছিলে অকণমান গধূলি অহা হ'লে ভাল আছিলে পাই ভাগ লাগি গ'ল দেই আজি শুনিছা ঠাণ্ডা পানী এগিলাচ দিবা অ শুনিছা চাহ ক'ব দিবা বৰ ভাগৰুৱা যেন লাগিছে অ গজব বেজতি হে পানী পুৰি খাবলৈ যাবা নেকি বোলা যাওঁ আপুনি আহিলে আপোনাৰ কামটো হোৱাই নাই নহয় আপুনি টিপটো দিয়া নাই টিপটো দিয়কচোন মই আপোনাৰ ফাইলটো চাইছো টিপটো দিয়ক টিপটো দিয়ক আপোনাৰ টিপটো দিয়ক কি কৰি আছে আপুনি ইয়াক টিপটো দিয়ক কি টিপিয়াই আছে আঙুলিটো দিয়ক ইয়াত দিব লাগে ইয়াত এনেকে লগাব লাগে কেতিয়াহে বয়স আছে যে এজনী কথাবোৰ পটককে বুজি নাপাওঁ লৈ যাওক লৈ যাওক औरत का चक्कर बाबू भैया औरत का चक्कर बहुत बेकार